গৰ্ভাৱস্থাত গৰ্ভৱতী মহিলাসকলক যদি এই চাৰিটা বস্তু পচন্দ হয় তেন্তে গৰ্ভত ছোৱালী সন্তানেই থাকে নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাই চেণ্ডেলকাললৈ স্বাগতম জনালোঁ বন্ধু বান্ধৱীসকল আজি এই প্ৰেগনেঞ্চি ভিডিঅ'টিত আমি জানিম যদি গৰ্ভৱতী মহিলাৰ যদি এই চাৰিটা বস্তু পচন্দ হয় তেন্তে গৰ্ভত থকা সন্তান কি হয় ল'ৰা হয়নে ছোৱালী হয় তাৰে বিষয়ে আজি আমি এই ভিডিঅ'টিত জানিম গৰ্ভাৱস্থাৰ সময়ছোৱাতো এজনী গৰ্ভৱতী মহিলাৰ কাৰণে অতি সুখৰ সময় হয় হয়নে নহয় এইটো কথা সঁচা হয় এই সময়ছোৱাত এজনী গৰ্ভৱতী মহিলা বহুতো শাৰীৰিক আৰু মানসিক পৰিৱৰ্তনৰ মাজেৰেও পাৰ হ'ব লগা হয় প্ৰেগনেঞ্চিৰ সময়ছোৱাত গৰ্ভৱতী মহিলাৰ শৰীৰত হৰমনৰ পৰিৱৰ্তনো হয় সেইবাবে মহিলাৰ শৰীৰৰ লগতে স্বভাৱতো পৰিৱৰ্তন হোৱা দেখাই যায় লগতে মহিলাসকলৰ যিটো মুখৰ সোৱাদ সেই মুখৰ সোৱাদো সলনি হৈ যায় বা চেঞ্জ হৈ যায় লগতে মহিলাৰ পচন্দ নাপচন্দো সলনি হৈ যায় সেইকাৰণে গৰ্ভৱতী মহিলা যদি এই পৰিৱৰ্তন দেখা যায় তেন্তে মনা হয় যে গৰ্ভত থকা সন্তান ছোৱালীয়ে হয় বুলি আহক তেন্তে আমি জানো এনেকুৱাই চাৰিটা বস্তুৰ বিষয় যিটো গৰ্ভৱতী মহিলাক যদি গৰ্ভস্থ সময়ছোৱাত পচন্দ হয় তেন্তে এইটো এটা ছোৱালী গৰ্ভত থকাৰ সংকেত হয় বুলি মনা হয় এক নম্বৰতে মিঠা বস্তু পচন্দ গৰ্ভৱস্থ সময়ছোৱাত যদি গৰ্ভৱতী মহিলা মিঠা বস্তু খাবলৈ বেছিকৈ পচন্দ কৰে বা মিঠা বস্তু বেছি পচন্দ হয় তেন্তে মনা হয় যে গৰ্ভ থকা সন্তান এজনী মৰম লগা ছোৱালী হয় আৰু গৰ্ভৱস্থ সময়ছোৱাত গৰ্ভৱতী মহিলাৰ শৰীৰতো বহুতো হ্ৰমনৰ পৰিৱৰ্তন দেখা যায় যাৰ বাবে গৰ্ভৱতী মহিলাৰ সোৱাদ মানে সোৱাদতো পৰিৱৰ্তন দেখা যায় যদি গৰ্ভাৱস্থাৰ সময়ছোৱাত গৰ্ভৱতী মহিলাৰ মিঠা বস্তু খাবলৈ বেছি পচন্দ হয় তেন্তে মনা হয় যে গৰ্ভ থকা সন্তান এজনী মৰম লগা ছোৱালী হয় বুলি দ্বিতীয়তে গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এজনী গৰ্ভৱতী মহিলাৰ শৰীৰ এলহুৱা যেন লাগে বা শৰীৰ এলহুৱা বা কাম কৰিবলৈ মন নোযোৱা বা একেবাৰে এলহুৱা যেন লাগি থাকে তেন্তেও মনা হয় যে গৰ্ভ থকা সন্তান এজনী মৰমলগা ছোৱালী হয় বুলি তৃতীয়তে চকলেট আইচক্ৰীম পচন্দ কৰা গৰ্ভৱস্থ সময়ত নতুন নতুন অনুভৱৰে ভৰা হয় হয়নে কেতিয়াবা মহিলাৰ বস্তু কোনোবা বস্তুৰ প্ৰতি বেছি আকৰ্ষিত হয় আৰু কেতিয়াবা কোনোবা বস্তু বেয়া লাগিয়ে যায় যদি গৰ্ভৱস্থ সময়ছোৱাত এজনী গৰ্ভৱতী মহিলা চকলেট আইচক্ৰীম বেছিকৈ খাবলৈ মন কৰে বা পচন্দ কৰে তেন্তে মনাও হয় যে গৰ্ভ থকা সন্তান এজনী মৰম থকা ছোৱালী হয় বুলি চতুৰ্থতে বেছি খাবলৈ মন কৰা যদি গৰ্ভৱস্থ সময়ছোৱাত যদি এজনী গৰ্ভৱতী মহিলাৰ যিকোনো বস্তু খাই থাকিবলৈ মন যায় তেওঁ মানে অলপো সময় বহিব নিবিচাৰে কিবা নহয় কিবা গৰ্ভস্থ সময়ছোৱাত খাই থাকিব বিচাৰে যদি এনেকুৱাও হয় তেন্তে মনা হয় যে গৰ্ভত থকা সন্তান এজনী মৰম লগা ছোৱালী হয় বুলি গতিকে বন্ধু বান্ধৱীসকল এয়া আছিল গৰ্ভস্থাত যদি গৰ্ভৱতী মহিলাসকলক যদি এই চাৰিটা বস্তু পচন্দ হয় তেন্তে গৰ্ভত থকা সন্তান এজনী মৰম লগা ছোৱালী হয় বা গৰ্ভত ছোৱালী সন্তানেই থাকে যদি আপোনালোকক মোৰ এই ভিডিঅ'টি বা জানকাৰী ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব লগতে কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টি বা আগলৈ কিবা প্ৰেগনেঞ্চি ৰিলেটেড জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব ঠিক আছে লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাৰ ওচৰত মোৰ ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰি দিব কাৰণ আপোনালোকে যদি ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰে তেন্তে মই ক'বলৈ এনেকুৱা প্ৰেগনেঞ্চি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমে নটিফিকেশ্যন পাই যাব ধন্যবাদ